যেহেতু কাইলৈ প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ইতিমধ্যে শোণিতপুৰ লোকসভা সমষ্টিৰ যে গহপুৰত ইতিমধ্যে যিসকল পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে তেওঁলোক ইতিমধ্যে ৰাওনা হৈছে ভোট কেন্দ্ৰসমূহলৈ। মোৰ সতীৰ্থই দেখাব, মই যিহেতু গহপুৰৰ মহকুমাধিপতি কাৰ্যালয়ত উপস্থিত আছোঁ আৰু ইয়াতে 22টা ছেক্টৰ তেওঁলোকে কৰি দিছে আৰু যিসমূহ EVM VVPAT সকলোবিলাক লৈ এতিয়া ভোট কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে এজন দুজনকৈ আৰু পৰিৱেশটো দেখাইছোঁ আৰু গহপুৰৰ মহকুমাধিপতি আছে, আমি তেওঁৰ লগত পোনে পোনে কথা পাতিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু পুলিং প্ৰিজাইডিংসকল এতিয়া ইতিমধ্যে যাবলৈ আৰম্ভ কৰিছে, কি ক'ব? হয়, আমাৰ দেখিছে সকলো কাউণ্টাৰসমূহত আমাৰ ভিৰ চলি আছে, গোটেই আমাৰ পলিং টীমসমূহ ৰেডি হৈছে, ডিকোডিং কৰা হৈ গ'ল, তেওঁলোকে গম পাইছে এতিয়া গ্ৰুপ ৱাইজ তেওঁলোক কোনটো পলিং ষ্টেচনতনো পৰিছে তেওঁলোকে গম পাইছে, গতিকে তেওঁলোক ৰেডি হৈছে। ব্ৰেকফাষ্টৰো আয়োজন কৰিছোঁ আমি, 10:30 বজাত ভাত খাই পিনি সকলো ৰাওনা হ'ব, এতিয়া তেওঁলোকে মেটেৰিয়েলছসমূহ কালেক্ট কৰি চেক কৰি আছে। হয়, গহপুৰত কিমান পুলিং ষ্টেচন আছে? 198টা পুলিং ষ্টেচন আৰু সেইমতে আমাৰ প্ৰিজাইডিং অফিচাৰকে ধৰি গোটেই টীমটো আমাৰ যাব, লগত দুজন কনিষ্টেবল থাকিব। আদৰ্শ ভোট কেন্দ্ৰ কিমান আছে? আমাৰ আদৰ্শ ভোট কেন্দ্ৰ দুটা আছে, উইমেন পুলিং ষ্টেচন 5টা আছে, আমি টাউন এৰিয়াতে সেইখিনি লোৱা হৈছে আৰু কনষ্ট্ৰাকশ্যন চলি আছে, আজি শেষেই হ'ব, 10:30-11 বজাত কনষ্ট্ৰাকশ্যন শেষ হৈ যাব, গতিকে ৰেডি হ'ব ৰাইজৰ কাৰণে। টোটেল কিমান মানুহ ইয়াত নিয়োজিত হৈ আছে? 988জন আমাৰ টোটেল এংগেজড হৈছে পলিং পাৰ্চনেলছ আৰু সকলোকে আমি ট্ৰেইনিং দি মেলি ৰেডি কৰি আজিৰ দিনটো অপেক্ষা অন্ত পৰিছে আৰু মেইন দিনটো আহি গ'ল। হয়, বৰ্তমানলৈকে সকলোবিলাক নিয়াৰিকৈ চলি আছে? হয় হয়, চব ঠিক আছে, কালি আমি আশা কৰিছোঁ বতৰটোৱে যাতে আমাক ছাপৰ্ট কৰে, অকণ চিপচিপকৈ বৰষুণ দি আছে এইটো বাৰু ভাল লক্ষণে, কিন্তু আশা কৰোঁ যে বৰষুণ শেষ হ'ব আৰু চব স্মুথ চেইলিং হ'ব। হয়, কি ক'ব যিহেতু নিৰ্বাচন, নিৰ্বাচনৰ প্ৰস্তুতি সম্পূৰ্ণ চলিছে, আমি বহুত দিনৰ পৰাই নিৰ্বাচনৰ কাম কাজত জড়িত হৈ আছোঁ আৰু এতিয়ালৈকে যিমানখিনি কাম হৈছে নিৰ্বাচন সম্পৰ্কীয় গোটেইখিনি কাম সুচাৰুৰূপে চলি আছে, ইয়াতে কোনো অসুবিধা হোৱা নাই আৰু যি অনাগত দুটা আজিৰ দিনটো আৰু কাইলৈ দিনটো আছে এই দুটা দিন নিশ্চয় ভালধৰণে যাব, আমি সকলোৱে সহায় সহযোগিতা কামনা কৰিম নিশ্চয়। আৰু এনেদৰে আমি দেখাই আছোঁ, আমি পুলিং প্ৰিজাইডিংসকলৰ লগতো কথা পাতিম, তেওঁলোক কোন কোন ভোট কেন্দ্ৰত আচলতে পৰিছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কোনটো ভোট কেন্দ্ৰত পৰিছে? মই মিছামাৰী আমলখি LP স্কুলত পৰিছোঁ। হয় হয়, কি প্ৰিজাইডিং পুলিং প্ৰিজাইডিং অফিচাৰ হিচাপে পৰিছোঁ মিছামাৰীত। সম্পূৰ্ণৰূপে সাজু আৰু মই সম্পূৰ্ণৰূপে সাজু হৈ আছোঁ, সম্পূৰ্ণ প্ৰিপেয়াৰ, কোনো অসুবিধা নাই, আৰামত মই মানে পাৰ কৰাম, মোৰ দৃঢ় বিশ্বাস মোৰ পুলিং পাৰ্টি বঢ়িয়াই পৰিছে, আমি চাৰিওজন গ্ৰুপিং হিচাপে এই যে এটা সংগঠন হিচাপে আমি গ্ৰুপ বনাই লৈছোঁ আৰু তেনেকৈ আমি কাম সমাধা কৰিম বুলি আমি আশা কৰিছোঁ। নিশ্চয়, আৰু এনেদৰে তেওঁলোকে যিসমূহ VVPAT EVM সংগ্ৰহ কৰি আছে, আপুনি ক'ত পৰিছে, কি হিচাপে নিযুক্তি পাইছে? মই আনন্দ চন্দ্ৰ আগৰৱালা জুনিয়ৰ কলেজ 5 নম্বৰ PH নম্বৰ মিছামাৰী, গতিকে মানসিকভাৱে প্ৰস্তুত হৈ ওলাই আহিছোঁ, কৰিছোঁ গতিকে অভিজ্ঞতা আছে, এটা অন্যান্য সুকীয়া অভিজ্ঞতা হয়, ইয়াত নহয় অভিজ্ঞতা এটা হয় লগ ভগ পোৱা যায় তেনেকৈ বিভিন্ন হেৰিয়াৰ, গতিকে সুচাৰুৰূপে পাৰ কৰিব পাৰিম বুলি আশাবাদী, গতিকে সকলোকে ধন্যবাদ, সহযোগিতা সকলোৰে কামনা কৰোঁ, এনেকৈ সকলোৱে সহযোগিতা কামনা কৰিব। ক'ত ক'ত পৰিছে আপোনাৰ? নমস্কাৰ, মই বালিগাঁও LP পৰিছোঁ, বালিগাঁও আমাৰ টকোবাৰী অঞ্চল পৰে, গতিকে খুব ধুনীয়া জেগা, খুব ভাল, এতিয়া তুলনামূলকভাৱে আগতে যিবিলাক জেগা বিশেষকৈ আমাৰ পানী কিছুমান জেগা পানী অসুবিধা, কিন্তু এয়া পানী ভাল হ'ব, আমি আশা কৰিছোঁ পানী খুব ধুনীয়া হ'ব আমাৰ, কাৰণ এইটো আমাৰ লোকেল জেগা পৰিছে, ধুনীয়া হৈছে আৰু। নিশ্চয়, এনেদৰে সতীৰ্থই দেখাই আছে, এই মুহূৰ্তত সকলো আহিছে, তেওঁলোকে নিজৰ নিজৰ যিসমূহ EVM VVPAT সকলোবিলাক সংগ্ৰহ কৰা পৰিলক্ষিত হৈছে আৰু সম্পূৰ্ণৰূপে সাজু হৈছে, একাংশ ইতিমধ্যে ৰাওনা হৈছে, একাংশ তেওঁলোকে ব্ৰেকফাষ্ট কৰি ৰাওনা হ'ব। আচলতে এনেদৰে এতিয়া যি গহপুৰ মহকুমাধিপতিৰ কাৰ্যালয়ত সকলো পুলিং প্ৰিজাইডিংসকল আহি উপস্থিত হৈছে আৰু আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ ইয়াৰ পৰিৱেশ।